এইবাৰ লুইতৰ বুকুত প্ৰিয়ংকা চোপ্ৰা। ব্ৰহ্মপুত্ৰৰ বুকুত প্ৰিয়ংকা চোপ্ৰাৰ নৌকা বিহাৰ। ফেৰীত উঠি ব্ৰহ্মপুত্ৰ দৰ্শন। এয়া যোৰহাটৰ নিমাতীঘাট। কাজিৰঙাৰ পিছত যোৰহাটৰ নিমাতীঘাটত সম্পূৰ্ণ হয় প্ৰিয়ংকা চোপ্ৰাৰ শ্বুটিং। এখন নাৱত উঠি ব্ৰহ্মপুত্ৰ ভ্ৰমণ কৰে প্ৰিয়ংকা চোপ্ৰাই। প্ৰিয়ংকাক চাবলৈ নিমাতীঘাটত বৃহৎ সংখ্যক লোকৰ সমাৱেশ ঘটিছিল। মোতায়েন কৰা হৈছিল ব্যাপক হাৰত নিৰাপত্তাৰক্ষী। এটা সময়ত এইদৰে প্ৰিয়ংকা চোপ্ৰা আহি উপস্থিত হয় নিমাতীঘাটত। পিন্ধনত বগা ৰঙৰ স্পৰ্টিং এটা। প্ৰিয়ংকাই সকলোকে হাত জোকাৰি অভিবাদন জ্ঞাপন কৰে। ইয়াৰ পিছত যাত্ৰা কৰে নাওখনলৈ। প্ৰিয়ংকা অহাৰ পূৰ্বেই নাওখনৰ সম্পূৰ্ণ ছেট প্ৰস্তুত কৰা হৈছিল। এখন হেলনীয়া বিছনা তৈয়াৰ কৰা হৈছিল। কিনাৰত সজাই থোৱা হৈছিল পুৰণি এটি গ্ৰাম ফোন। এই নাৱত উঠি ব্ৰহ্মপুত্ৰ চাব প্ৰিয়ংকা চোপ্ৰাই। কেমেৰা সাজু। নাওখন আগুৱাই গ'ল ব্ৰহ্মপুত্ৰৰ বুকুলৈ। ব্ৰহ্মপুত্ৰৰ বুকুত বিভিন্ন প্ৰকাৰৰ শ্বুটিং হয় প্ৰিয়ংকা চোপ্ৰাৰ। ইতিমধ্যে পৰ্যটন বিভাগৰ ফালৰ পৰা মাজুলীৰ এটা চাৰ্কিট বনাওঁতে আমি নিমাতীঘাটতো আন্তঃগাঁথনিৰ কাৰণে ইতিমধ্যে টেণ্ডাৰ আদি হৈয়ে গৈছে। মাত্ৰ আন্তঃগাঁথনিসমূহৰ কিছু কাম ইয়াত খুব মডাৰ্ণ জেটি আৰু খুব উন্নত মানৰ দুখন ৰিভাৰ ক্ৰুজ নিমাতীঘাটৰ পৰা আমি চলোৱাৰ ভৱিষ্যতৰ প্লেন ৰাখিছোঁ। কাজিৰঙাৰ পৰা উভতাৰ পথত বাগিচাত ৰৈ গ'ল প্ৰিয়ংকা। হঠাৎ গাড়ীৰ পৰা নামিল প্ৰিয়ংকা। চাহ বাগিচাৰ মাজত প্ৰিয়ংকাৰ ফটোশ্বুট। এই দৃশ্য মন কৰক, কাজিৰঙাৰ পৰা নিমাতীঘাট অভিমুখে আহি থকা অৱস্থাত হঠাৎ চাহ বাগিচাৰ সুন্দৰ পৰিৱেশ দেখি ৰ'ব নোৱাৰিলে প্ৰিয়ংকা চোপ্ৰাই। গাড়ী ৰখাই দিলে ৰাজপথতে। গাড়ীৰ পৰা আমি প্ৰিয়ংকা সোমাই গ'ল বাগানৰ মাজলৈ, লগত এগৰাকী সহযোগী। এইদৰে প্ৰিয়ংকাই চাহ বাগিচাৰ মাজত ফটোৰ সন্মুখত পোজ দিছে। ফটো উঠাইছে লগৰ এগৰাকী বান্ধৱী। পৰৱৰ্তী সময়ত প্ৰিয়ংকা ৰাওনা হয় নিমাতীঘাটলৈ। দেওবাৰে নিশা কইনাৰ সাজত প্ৰিয়ংকা। স্টকহোম প্ৰথাৰ বিয়া হৈছিল প্ৰিয়ংকাৰ। এই দৃশ্য মন কৰক, এয়া যোৰহাটৰ দৃশ্য। যোৰহাটৰ এটা বাংলোত এইদৰে কইনাক আদৰিবলৈ সাজু হৈছে বিভিন্ন শ্ৰেণীৰ লোক। সম্পূৰ্ণ আহোম পৰম্পৰা অনুসৰি সম্পন্ন হয় এই বিবাহ অনুষ্ঠান। অৱশ্যে DY-365ৰ কেমেৰাত বন্দী হোৱা নাছিল প্ৰিয়ংকা চোপ্ৰা। দুদিন শ্বুটিঙৰ অন্তত সোমবাৰে সন্ধিয়া প্ৰিয়ংকা ৰাওনা হৈছে মুম্বাইলৈ। বিশেষ বিমানযোগে যোৰহাটৰ পৰা মুম্বাইলৈ ৰাওনা হয় প্ৰিয়ংকা চোপ্ৰা। ব্যুৰো ৰিপৰ্ট DY-365।